মই সিদ্ধার্থ শর্মা প্রথমে সমগ্র অসমবাসী রাইজক মই বহুত বহুত ধন্যবাদ জানাইছো আপোনালোকৰ আশীর্বাদৰ কাৰণে আজি মই হেল সিটিৰ পৰা সুস্থ হৈ উলাই আহিছো আৰু এখিনিতে মই ধন্যবাদ জনাব লাগিব হেল সিটিৰ সমূহ ডাক্তৰ নার্স তার কর্মকর্তা সকল মোৰ মৰমৰ পৰাগ দত্তদেৱ আচলতে ঘটনাটো অকস্মাত হৈছিল মই গাড়ী চলাই আহি থাকোঁতে আৰু সেইকণ সময়ত মোৰ মনলৈ এটাই আহিছিল যে কিবা এটা যিহেতু হৈছে জনা শুনা মানুহ এজনক ফোন কৰি সুধো যে এইটো মুহূৰ্তত মই কি কৰিব লাগিব আৰু পৰাগদাকে ফোনটো কৰিছিলোঁ যিহেতু মই হেল সিটিৰ কাষতে আছোঁ পৰাগদাই ক'লে তুমি এবাৰ আহা ইয়াত সোমালোঁ যেতিয়া প্ৰেচাৰটো চেক কৰিলোঁ তেতিয়া 200 হৈ আছে আৰু সেইটো অৱস্থাত তেখেতে মোক এৰি দিবলৈ ভয় কৰিছে আৰু ময়ো বিচৰা নাই যে মই সেইটো অৱস্থাত ঘৰলৈ যাম ঘৰলৈ ফোনা ফুনি কৰি ইয়াতে ভৰ্তি হৈ দিলোঁ কিন্তু এতিয়া ডাক্তৰসকলৰ উন্নত মানৰ চিকিৎসাৰ কাৰণে আৰু অসমৰ ৰাইজৰ আশীৰ্বাদৰ কাৰণে মোৰ পৰিয়ালটোৰ সহযোগিতাৰ কাৰণে আজি মই হয়তো সুস্থ হৈ যাবলৈ ওলাইছোঁ গতিকে এইখিনিতে মই হেল সিটিৰ সমূহ কৰ্মকৰ্তাক মোৰ ধন্যবাদ জনাইছোঁ অসমৰ ৰাইজক মই পুনৰ ধন্যবাদ জনাইছোঁ আৰু ভগৱানৰ ওচৰত আশা কৰিছোঁ আপোনালোকো সদায় সকলো কুশলে থাকক ধন্যবাদ বোলে আও হৰি আও।